চলিছে পশ্চিম কলেবা রাইজর কে মানসান্তি ঘুরি দিয়ে পশ্চিম কলেবা রাইজ উত্তেজিত হলে গতি আপনাদের অতি শীঘ্রে খবর দিও অতি শীঘ্রে নহলে কন্ট্রোল রুমের কিন্তু পরিস্থিতি ভয়ানক হবে গতি অতি শীঘ্রে লেবেল দেখায় রাতে ফোন মারলে লেবেল দেখায় সুইচ অফ করে থাকে এটা যদি সিহত কোনো নাহে একে কাম করক সবে বন্ধ করে দিলে বন্ধ করে দিলে লাগে তলা মারি দিও গটে সবে ওলাক তলা মারি দিও আমার আগলতে গরু নাই ভালো ভালো গরু গরু ভালো গরু আছে আছে আমার উৎস বন্ধ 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 না স্যার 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 ঘর লোহা চলি আছে পোহা বুড়া মা দেউতা আছে বেমারি এই গরমত কেনে থাকে এক ঘন্টা রাতে লুচ সেটিং করক আমার কবলগিয়া কোনো কথা হ্যাঁ দুটা হেদুতা গুলাই যাব লোক দিয়ে বল হ্যাঁ এই দুটা লাগবে যে আমাক অফিসৰ পৰা লাইনটো কাটি থবলৈ কয় বাজার দিব কাৰ বাজার দিব কাৰ আৰু বাজারটো কাটি দিও কৈ পেলাই ইন্ডাষ্ট্ৰি পইচাটো লেবেল লেখায় ৰাতি ফোন মাৰিলে লেবেল লেখায় সুইচ অফ কৰি থৈ কথা নাই সিএম নালাগে পিএম অকিয়ালে হ কোনো জেইছে মতলব না মহলা কোহকে দৌড়িবি কিন্তু এ এটা থাকিব নাই আপা গুতে দৌড়িবি আপা কৈ দিছো আজি এটা যদি সিহঁতে কোনো নাহে একে কাম করক সবে বন্ধ করে দিলে বন্ধ করে দিলে লাগে তলা মারি দিও গটে সবে ওলাক তলা মারি দিও আমার আগলতে গরু নাই ভালো ভালো গরু ভালো গরু ভালো গরু আছে আছে আমার উৎস বন্ধ বন্ধ গরু নাই স্যার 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 ঘর লোহা চলি আছে পোহা বুড়া মা দেউতা আছে বেমারি এই গরমত কেনে থাকে এক ঘন্টা রাতে লোড শেডিং করক আমার কবলগিয়া কোনো কথা হ্যাঁ দুটা হেদুতা গুলাই যাব লোক দিয়ে বল হ্যাঁ এই দুটা লাগবে যদি কৈ দিবা আমাৰ বহুতেই শাস্তি দিছে আমাক আমাৰ কাৰেণ্টবোৰ কাটি পেলাই কোম্পেনীবোৰত দিছে আমাৰ তাৰপৰা বহুত অসুবিধা হয় আমাৰ ফেন নচলে ৰাতি আমি শুব নোৱাৰি আমি ৰাতি উঠি আমি গাঁৱতে ঘূৰি ফুৰোঁ ৰাতি শুব নোৱাৰি ক্ষেত্ৰত কেনেকুৱা অসুবিধা হৈছে পঢ়া শুনাৰ ক্ষেত্ৰতো বহুতখিনি অসুবিধা আহি পৰিছে আমি পঢ়িব নোৱাৰোঁ আমাৰ লাইট চাৰ্জ লাইটটো আমাৰ মানে ইনভাৰ্টাৰ নাই আমি দুখীয়া মানুহ আমাৰ মানে চাৰ্জ লাইট চাৰ্জ লাইটটো ইমান মানে চাৰ্জ নাথাকে দিনত চাৰ্জ দিব নোৱাৰিলে কেনেকৈ চলি চাৰ্জ লাইট অন হ'ব সেইকাৰণে মানে আমাৰ পঢ়া অসুবিধা হয় কাৰেণ্ট দিনতো নাই ৰাতিও নাই মানে দিনত থাকে আবেলি দিনত থাকে আজি 11টামানলৈকে থাকে তাৰপিছত নাইকিয়া মানে গুচি যায় নাহে ৰাতি পুৱা সময়ত গুচি যায় পাৰ হাউচৰ কাষতে তোমালোকৰ কলেজ অঁ হয় কলেজত কেনেকুৱা বিদ্যুৎ যোগান কলেজত বহুতেই বেয়া আমি পঢ়িব নোৱাৰোঁ যেহেতু কলিয়াবৰ বিদ্যুৎ বিভাগৰ যি পাৱাৰ হাউচ আছে পাৱাৰ হাউচৰ কাষতে কিন্তু তোমালোকৰ কলেজ যেনে চত্বৰত তোমালোকৰ কলেজত বিদ্যুৎ যোগান কেনেকুৱা আমাৰ আমি ইমান মানে ভালকৈ নাপাওঁ কাৰেণ্টে বহুত অসুবিধা হৈছে পঢ়াত আৰু ৰাতি শুবলৈ গ'লে একদম মানে শুব নোৱাৰি ইমান অশান্তি এবাৰ কাৰেণ্ট যায় এবাৰ আহে আৰু বিল দিয়া সময়তো ঠিকেই নিয়ে কিন্তু কাৰেণ্টটো দিয়াৰ সময়ত কিয় তাহাঁতৰ ইমান অসুবিধা কৰে আমাক ল'ৰা ছোৱালীয়ে পঢ়িব নোৱাৰে এতিয়া যোনে মানে মেট্ৰিক দিব তাহাঁতৰোতো কিমান প্ৰব্লেম হয় ন পৰীক্ষা মই চুলুঙত
বহুত গরম হয়, পরিবহন লাইন না থাকে, দিনভর লাইন কাটি থাকে, বিলতো ইমান লয়, মানে গরমে থাকিব নোৱাৰা হয়, স্কুলৰ পৰা যাওঁতে কেতিয়া ঠিক সময়ত লাইন না থাকে, ৰাতি খুবলৈ বহুত অসুবিধা হয়, ৰাতি ৰাতি পঢ়িব নোৱাৰো, ৰাতি সন্ধিয়াত কাটে, দুপৰীয়া কাটে, পুৰা ৰাত গোটেই ৰাতি নাহে লাইন, পঢ়িব নোৱাৰো গোটেই ৰাতি। মানে আমাৰ কলিয়াবৰ যিটো মানে শক্তি বিভাগ আছে, আপোনালোকে নিশ্চয় দেখা পাইছে, এইটো এটা পাৱাৰ প্লাণ্ট। এই আমি ধৰ্ণাসূচী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এইটো পাৱাৰ প্লাণ্টৰ পৰা আমাৰ যিটো মানে ছাপ্লাই যায় কাৰেণ্টৰ, এই কাৰেণ্টৰ ছাপ্লাইটো আমাৰ ওচৰত থকা উদ্যোগ বাৰ্জাৰ কোম্পানী ইয়ালৈকে বেছি ইহঁতে ছাবষ্টিটিউট কৰে। আমাৰ ৰাইজক একদম আন্ধাৰত ঠেলি দিছে। আমাৰ গোটেই 24 ঘণ্টাৰ ভিতৰত 3 ঘণ্টা যদি লাইন পাওঁ, তেতিয়া বাকী 10-20-21 ঘণ্টাই কাৰেণ্ট নাথাকে। আমাৰ আপোনালোকৰ জৰিয়তে, আপোনালোকৰ নিউজৰ জৰিয়তে আমি চৰকাৰক এইটো অনুৰোধ জনাওঁ, আমাৰ হিমন্ত বিশ্ব শৰ্মাক ডাঙৰ ছাৰক ইমানটো অনুৰোধ জনাওঁ, আৰু আমাৰ কেশৱ মহন্ত ডাঙৰ ইমানটো এটা শক্তি বিভাগৰ মন্ত্ৰীক তেওঁলোকে অৱগত কৰে। আমাৰ যিহেতুকে আমি এটা ভাল কলিয়াবৰ সমষ্টিত ভাল আমি বুলি নিজকে পৰিচয় দিওঁ, আমি এটা ভাল বিজেপি চৰকাৰ আমাৰ ইয়াত আছে, এই চৰকাৰ থকা স্বত্বেও আমি যদি ইমানটো ৰাইজে ভুক্তভোগী হ'বলগীয়া হয়, আমি কি কৰিম? এতিয়া আমি কাৰ ওচৰত যাম? আমি শক্তি বিভাগত যদি দৰখাস্ত দিবলৈও যাওঁ, SDO আমাৰ যিজন SDO শক্তি বিভাগৰ SDO আছে, তেওঁলোকে আমাৰ কথাবিলাক একেবাৰে গুৰুত্বহীন বুলি ভাবে। হ্যাঁ, তেওঁলোকে কথাবিলাক একেবাৰে হেৰি, লাইন কাৰেণ্ট গাঁৱত দিছে কিন্তু ঠিক, কিন্তু লাইনটো ভালকৈ ধৰি ৰাখিব পৰা নাই, ইমান লোড ছেটিং দেখাইছে যে তেওঁলোকে দিবই নোৱাৰে। আমি ফোন কৰিলেও ফোনৰ উত্তৰো নিদিয়ে। সেইটো কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক, শিক্ষা উদ্যোগ মন্ত্ৰী যি মানে বিশক্তি বিভাগৰ যিজন মন্ত্ৰী আছে, তেওঁক ইমানটোৱে জনাব বিচাৰোঁ যে তেওঁলোকে যাতে কলিয়াবৰৰ এই সমস্যাটো সমাধান কৰে, আৰু ভৱিষ্যতে যাতে এনেকুৱা কাৰ্যকলাপ যদি আমি কৰিবলগীয়া নহয়, আমাৰ পঢ়া জীৱন যাতে মানুহৰ ধ্বংস নহয়, আমাৰ ৰাজহুৱা জীৱন ধ্বংস নহয়, এইটো কাৰণে আমি মন্ত্ৰী বিভাগ অনুৰোধ জনাওঁ। ফোন কৰিলে তেওঁলোকে লোডশ্বেডিং কৰে, লোডশ্বেডিং এঘণ্টা কৰক, আমাৰ কোনো ক'বলগীয়া নাই, এঘণ্টা লোডশ্বেডিং কৰিছে, এইটো আমাৰ বিদ্যুতৰ পৰিমাণটো কমিছে, এঘণ্টা লোডশ্বেডিং কৰিছে, আমাৰ কোনো ক'বলগীয়া নাই, প্ৰতি ঘণ্টা প্ৰতি লোডশ্বেডিং 5 বাৰ দিনত 5-6 বাৰ, বিশেষকৈ সন্ধিয়া সময়কণত আমাক কাৰেণ্ট লাগে, পঢ়া শুনা ল'ৰা ছোৱালী আছে, কাৰোবাৰ ঘৰত বেমাৰী আছে, সকলোকেতো আমাক কাৰেণ্টৰ প্ৰয়োজন হয়, কিন্তু তেওঁলোকক ফোন কৰিলে কয় লোডশ্বেডিং হৈ আছে, আমাৰ ওপৰৰ পৰা অৰ্ডাৰ আহিছে, মেইন লাইন নাই, তেনেকৈ অৱস্থা কয়। কালি আপোনাৰ দিনটোত আপোনাৰ সন্ধিয়া 5টা বজাৰ পৰা ৰাতি 10:30 বজাত লাইন আহিছে, লাইন দিয়ে, দি পেলাই পিটিককৈ অকণমান সময় 5 মিনিটো নিদিয়ে, 2-3 মিনিট এনেকৈ লাইন দি পেলাই লাইনটো কাটি দিয়ে। তেনেকৈ কৰিলে আমাৰ ধৰি লওক আমাৰ ষ্টুডেণ্ট আছে ঘৰত, পঢ়া শুনা ল'ৰা ছোৱালী আছে ঘৰত, বেমাৰী মা দেউতা আছে, তেওঁলোকৰতো অকণমান মানে প্ৰয়োজন হয় কাৰেণ্টৰ। আমি এনেকৈ যদি চলে, এনেকৈ চলিলে আমি কেনেকৈ কি কৰিম? আৰু যদিহে আমাৰ এই আমি আজি যি ধৰ্ণা কাৰ্যসূচী পালন কৰিছোঁ, এই ধৰ্ণা কাৰ্যসূচী যদি তেওঁলোকে যদি মানি নলয়, তেতিয়াহ'লে অনাগত দিনত কিন্তু আমি ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। নিজৰে ব্যক্তিগত ৱাৰ্ডিং দোকান আছে ঘৰত, মই গ্ৰিলৰ কাম কৰোঁ, মই আজি 2 মাহ ধৰি মানে এনেকুৱা লাইনৰ অৱস্থা হৈছে। মোৰ দোকানত 4-5 জন কৰ্মচাৰী, মোৰ কৰ্মচাৰীৰ পইচাটো মানে দোকানৰ পৰা নোলায়, আৰু মই যদি ফোন কৰোঁ মানে লাইনমেনক, মেইন নাই, যদি ইয়াত কৰোঁ আপোনাৰ পাৱাৰ হাউচত ডাইৰেক্ট কয় কি আপুনি যদি বেছি প্ৰব্লেম আছে আপুনি লাইনটো কাটি দিয়ক। আমি এটা সৰু সুৰা বেপাৰ মানে ঘৰতেই কৰি চলা মানুহ, 4-5 জন মোৰ আণ্ডাৰত চলে, হ্যাঁ, এতিয়া লাইন নাথাকে, মিস্ত্ৰী আজিৰ দিনটোত গৈছে মোৰ দোকানত, 3টা মানুহ বহি আছে, মিস্ত্ৰী নাই, হাজিৰা নুঠে মোৰ, এনেকুৱা হৈ গৈছে। এনেকৈ আমি কেনেকৈ চলিম, এতিয়া আমি কি কৰিম? মই এইটোৱে ক'ব খুজিছোঁ হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ কেশৱ মহন্ত ডাঙৰীয়াক, যে আমাক হয় কিবা এটা ব্যৱস্থা কৰি দিয়ক, নহ'লে লাইনটো যদি কাটিয়ে দিয়ে তেতিয়াহ'লে গোটেই আমাৰ কলিয়াবৰৰ লাইনটো কাটি দিব লাগে, নহ'লে আমাক কিবা এটা ব্যৱস্থা কৰি দিব লাগে। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ।
য'ত থাকিব স্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ জি এছ ৰোড গুৱাহাটী।